নমস্কাৰ প্ৰিয় বন্ধু-বান্ধৱীসকল, আমাৰ ইউটিউব চেনেল বেছ ষ্টাডি হাবুল আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি এই খণ্ডটি আৰম্ভ কৰিব ওলাইছোঁ। আমি আৰম্ভ কৰা 1000 জিকে চিৰিজৰ আজি 4 নম্বৰ খণ্ড। চ' পলম নকৰি আজি খণ্ডটি আৰম্ভ কৰোঁ আহক। কুৱেশ্যন নম্বৰ 1ত সোধা হৈছে ইংলিছ এডুকেশ্যন ৱাজ ইন্ট্ৰডিউচ ইন ইণ্ডিয়া বাই। ভাৰতবৰ্ষত কোনে ইংলিছ এডুকেশ্যন ইন্ট্ৰডিউচ কৰিছিল বুলি সোধা হৈছে আৰু এই প্ৰশ্নটিৰ সঠিক উত্তৰ হ'ব মেকুলে। আৰু ইয়াক কিমান চনত ইন্ট্ৰডিউচ কৰিছিল বুলি ক'লে আমি ক'ব লাগিব 1835 1835 চনত লৰ্ড মেকুলে ইংলিছ এডুকেশ্যন ভাৰতবৰ্ষত ইন্ট্ৰডিউচ কৰিছিল। মুভিং অন দ্য নেক্সট কুৱেশ্যন। এ মেম্বাৰ অফ লোকসভা ছাবমিট হিজ আৰু ৰেজিগনেশ্যন টু। এজন লোকসভা মেম্বাৰে তেওঁৰ ৰেজিগনেশ্যন লেটাৰ কাৰ হাতত দিব লাগে বুলি সোধা হৈছে আৰু প্ৰশ্নটিৰ সঠিক উত্তৰ হ'ব দ্য স্পীকাৰ অফ লোকসভা। লোকসভা অধ্যক্ষৰ হাতত তেওঁ ৰেজিগনেশ্যন লেটাৰ দিব লাগে। এ মেম্বাৰ অফ দ্য লোকসভা ছাবমিট হিজ আৰু ৰেজিগনেশ্যন টু দ্য স্পীকাৰ অফ দ্য লোকসভা। এ স্পীকাৰ ইজ দ্য প্ৰিজাইডিং অফিচাৰ অফ দ্য লোকসভা। মুভিং অন দ্য নেক্সট কুৱেশ্যন। টু হুম উড প্ৰেচিডেণ্ট গিভ দ্য ৰেজিগনেশ্যন লেটাৰ। আমাৰ ভাৰতৰ প্ৰেচিডেণ্টে অৰ্থাৎ ৰাষ্ট্ৰপতিয়ে তেওঁৰ ৰেজিগনেশ্যন লেটাৰ কাৰ হাতত দিয়ে বুলি সুধিছে আৰু প্ৰশ্নটো সঠিক উত্তৰ হ'ব ভাইচ প্ৰেচিডেণ্ট, উপ ৰাষ্ট্ৰপতিৰ হাতত। ভাইচ প্ৰেচিডেণ্ট অফ ইণ্ডিয়া উইল বি এড্ৰেছ হিজ ৰেজিগনেশ্যন লেটাৰ দ্য ভাইচ প্ৰেচিডেণ্ট অফ ইণ্ডিয়া। আৰু ভাৰতবৰ্ষৰ যদি উপৰাষ্ট্ৰপতি যদি এবচেণ্ট থাকে তেতিয়াহ'লে সেই ৰেজিগনেশ্যন লেটাৰ প্ৰেচিডেণ্টে কাৰ হাতত দিব লাগিব বুলি ক'লে আমি ক'ব লাগিব চিফ জাষ্টিছ অফ ইণ্ডিয়া। ইম্পৰ্টেণ্ট পইণ্ট মনত ৰাখিব। মুভিং অন দ্য নেক্সট কুৱেশ্যন। হুইচ কাণ্ট্ৰি ইজ ন'ন এজ লেণ্ড অফ মিডনাইট ছান। কোনখন দেশক লেণ্ড অফ মিডনাইট ছান নামেৰে জনা যায় বুলি সোধা হৈছে আৰু প্ৰশ্নটিৰ সঠিক উত্তৰ হ'ব নৰৱে। মুভিং অন দ্য নেক্সট কুৱেশ্যন। দ্য ৱৰ্ল্ড অজন ডে ইজ অবজাৰ্ভ। বিশ্বৰ অজন ডে কেতিয়া উদযাপন কৰা হয় বা চেলিব্ৰেট কৰা হয় বুলি সোধা হৈছে আৰু প্ৰশ্নটিৰ সঠিক উত্তৰ হ'ব 16 ছেপ্টেম্বৰ। 16 ছেপ্টেম্বৰত বিশ্বৰ অজন ডে চেলিব্ৰেট কৰা হয়। World Ozone Day is celebrated on 16 September every year. It is celebrated to spread awareness among people about the depletion of the ozone layer and search for possible solution to preserve it. Moving on to the next question. Which radiation is used to TV remote control? TV remote or kuntu ৰেডিয়েশ্যন ইউজ ব্যৱহাৰ কৰা হয় বুলি সুধিছে আৰু প্ৰশ্নটো সঠিক উত্তৰ হ'ব ইনফ্ৰাৰেড ৰেডিয়েশ্যন। ইনফ্ৰাৰেড ৰেডিয়েশ্যন চামটাইম কল ইনফ্ৰাৰেড লাইট। মুভিং অন দ্য নেক্সট কুৱেশ্যন। হোৱাট ইজ দ্য ৰেংক অফ ইণ্ডিয়া ইন টাৰ্ম অফ এৰিয়া। মাটিকালি হিচাপত ভাৰতবৰ্ষৰ ৰেংক কিমান বুলি সোধা হৈছে আৰু প্ৰশ্নটিৰ সঠিক উত্তৰ হ'ব 7। প্ৰথমত আছে ৰাছিয়া, দ্বিতীয়ত আছে কানাডা আৰু 3 নম্বৰত আছে চীনা। are the top 3 countries respectively in the world in terms of total land area. Moving on the next question. Name the country member of BRICS. BRICS or member country কেইখনৰ নাম খোলা হৈছে আৰু প্ৰশ্নটিৰ সঠিক উত্তৰ হ'ব ব্ৰাজিল, ৰাছিয়া, ইণ্ডিয়া, চাইনা, সাউথ আফ্ৰিকা। আৰু এই ব্ৰিক্সৰ হেডকোৱাৰ্টাৰ অৰ্থাৎ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত বুলি ক'লে আমি ক'ব লাগিব Shanghai. Moving on the next question. Which agency regulate international trade? International trade কোনটো এজেন্সিয়ে ৰেগুলেট কৰে বুলি সুধিছে আৰু প্ৰশ্নটিৰ সঠিক উত্তৰ হ'ব WTO. এই WTO হেডকোৱাৰ্টাৰ ক'ত বুলি ক'লে আমি ক'ব লাগিব জেনেভা, ছুইজাৰলেণ্ডৰ। আৰু এই WTO ফুল ফৰ্মটো কি বুলি সুধিলে আমি ক'ব লাগিব ৱৰ্ল্ড ট্ৰেড অৰ্গেনাইজেশ্যন। আৰু ই কেতিয়া প্ৰতিষ্ঠা হৈছিল বুলি ক'লে আমি ক'ব লাগিব 1 জানুৱাৰী 1995। মনত ৰাখিব, ভেৰি ইম্পৰ্টেণ্ট পইণ্ট। মুভিং অন দ্য নেক্সট কুৱেশ্যন। ইন হুইচ কণ্টিনেণ্ট ইজ আটাকামা ডিজাৰ্ট চিটুৱেটেড। আটাকামা ডিজাৰ্ট কোনখন কণ্টিনেণ্টত আছে বুলি সোধা হৈছে আৰু প্ৰশ্নটিৰ সঠিক উত্তৰ হ'ব চাউথ আমেৰিকা। মুভিং অন দ্য নেক্সট কুৱেশ্যন। Who writes the slogan Swaraj is my birthright and I shall have it? Swaraj is my birthright and I shall have it এই শ্লোগানটো কোনে দিছিল বুলি সোধা হৈছে আৰু প্ৰশ্নটিৰ সঠিক উত্তৰ হ'ব বাল গংগাধৰ তিলক। বাল গংগাধৰ তিলক was an Indian socialist, social reformer and freedom fighter.
হি ৱাজ পপুলাৰলি ন'ন এজ লোকমান্য বাল গংগাধৰ তিলকক লোকমান্য বুলি জনা যায় মনত ৰাখিব ইম্পৰ্টেণ্ট পইণ্ট তেওঁ এই স্বৰাজ ইজ মাই বাৰ্থ ৰাইট এণ্ড আই শ্বেল হেভ ইট এই শ্লোগানটো দিছিল মুভিং অন দ্য নেক্সট কুৱেশ্যন নেম দ্য ষ্টেট বাই হুইচ ইণ্ডিয়া এণ্ড শ্ৰীলংকা আৰ ছেপাৰেট ভাৰতবৰ্ষৰ ইণ্ডিয়া আৰু শ্ৰীলংকাক ছেপাৰেট কৰা ষ্ট্ৰেইট লাইনডালৰ কথা সোধা হৈছে আৰু এই প্ৰশ্নটিৰ সঠিক উত্তৰ হ'ব পল্ক ষ্টেট পল্ক ষ্টেট ইজ এন ইনলেট অফ দ্য বে অফ বেংগল বিটুইন ইণ্ডিয়া এণ্ড শ্ৰীলংকা মুভিং অন দ্য নেক্সট কুৱেশ্যন লিনা ৰিভাৰ প্ৰচেছ থ্ৰুট হুইচ কাণ্ট্ৰি আৰু এই প্ৰশ্নটোৰ সঠিক উত্তৰ হ'ব ৰাছিয়া Russia is the biggest country in the world in term of area. মনত ৰাখিব important point. Moving on the next question. What is the name of Japan Parliament? জাপানৰ পাৰ্লিয়ামেণ্টক কি নামেৰে জনা যায় বুলি সোধা হৈছে আৰু প্ৰশ্নটিৰ সঠিক উত্তৰ হ'ব DIET. Moving on the next question. Name the longest river of the peninsular India. ভাৰতবৰ্ষৰ সকলোতকৈ লংগেষ্ট ৰিভাৰখনৰ নাম সোধা হৈছে আৰু প্ৰশ্নটিৰ সঠিক উত্তৰ হ'ব গোদাবৰী দ্য গোদাবৰী ইজ দ্য লাৰ্জেষ্ট পেনিনচুলাৰ ৰিভাৰ ছিষ্টেম ইট ইজ অলছ' কল্ড দ্য দক্ষিণ গংগা গোদাবৰী ৰিভাৰক দক্ষিণ গংগা বুলি জনা যায় মনত ৰাখিব কেতিয়াবা সুধিব পাৰে গোদাবৰী ৰিভাৰ অন্য এটা কি নামেৰে জনা যায় বুলি ক'লে আমি ক'ব লাগিব দক্ষিণ গংগা নেক্সট কুৱেশ্যন হু ইজ ষ্টাৰ্ট ফাৰ্ষ্ট ইংলিছ নিউজ পেপাৰ ইন ইণ্ডিয়া ভাৰতবৰ্ষত কোনে প্ৰথমে ইংৰাজী বাতৰি কাকত আৰম্ভ কৰিছিল বুলি সোধা হৈছে আৰু প্ৰশ্নটিৰ সঠিক উত্তৰ হ'ব জে হেকিয়ে ভাৰতবৰ্ষত প্ৰথম ইংৰাজী বাতৰি কাকত প্ৰকাশ কৰিছিল আৰু সেই বাতৰি কাকতখনৰ নাম কি আছিল বুলি সুধিলে আমি ক'ব লাগিব বেংগল গেজেট ৱাজ এ উইকলি ইংলিছ নিউজ পেপাৰ পাব্লিছ ফ্ৰম কলকাতা আৰু সেই বেংগল গেজেট নামৰ বাতৰি কাকতখন ক'ৰ পৰা প্ৰকাশ হৈছিল বুলি সুধিলে আমি ক'ব লাগিব কলকাতাৰ পৰা প্ৰকাশ হৈছিল মুভিং অন দ্য নেক্সট কুৱেশ্যন নাথুলা পাছ ইজ লোকেটেড ইন হুইচ ষ্টেট কোনখন ৰাজ্যত নাথুলা পাছ অৱস্থিত বুলি সোধা হৈছে আৰু প্ৰশ্নটোৰ সঠিক উত্তৰ হ'ব ছিকিম ইট ইজ এ মাউণ্টেইন পাছেছ ইন দ্য হিমালয়ান ইন দ্য ইষ্ট ছিকিম ডিষ্ট্ৰিক্ট মনত ৰাখিব ভেৰি ইম্পৰ্টেণ্ট পইণ্ট আৰু এই নাথুলা পাছ তাৰ মিনিংটো হৈছে নাথু মিনছ লিষ্টেনিং ইৰাছ এণ্ড লা মিনছ পাছ মুভিং অন দ্য নেক্সট কুৱেশ্যন হুইচ চুলতান অফ দিল্লী ইম্প'জ জাজিয়া অন দ্য ব্ৰাহ্মণসকলৰ ওপৰত কোনজন দিল্লী চুলতানেতে জাজিয়া টেক্স অৰ্থাৎ জাজিয়া কৰ ইম্প'জ কৰিছিল বুলি সোধা হৈছে আৰু প্ৰশ্নটিৰ সঠিক উত্তৰ হ'ব ফিৰোজ তুগলকে ব্ৰাহ্মণসকলৰ ওপৰত জাজিয়া টেক্স ইম্প'জ কৰিছিল হি ইম্প'জ জাজিয়া আপন দ্য ব্ৰাহ্মণ এণ্ড মেড ইট ছেপাৰেট টেক্স মুভিং অন দ্য নেক্সট কুৱেশ্যন হু এবলিছ দ্য ছিষ্টেম অফ সতীদাহ প্ৰথা কোনে এবলিছ কৰিছিল বা নোহোৱা কৰিছিল বুলি সোধা হৈছে আৰু প্ৰশ্নটিৰ সঠিক উত্তৰ হ'ব লৰ্ড উইলিয়াম বেংটিঙে ভাৰতবৰ্ষৰ যি সতীদাহ প্ৰথা আছিল সেয়া এবলিছ কৰিছিল দ্য সতী প্ৰথা ৱাজ এবলিছ আণ্ডাৰ দ্য গভৰ্ণৰ জেনেৰেলশ্বিপ অফ লৰ্ড উইলিয়াম বেংটিং ৱাজ দ্য ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল অফ ব্ৰিটিছ অকুপাইড ইণ্ডিয়া ফ্ৰম 1828 পৰা 1835 গভৰ্ণৰ জেনেৰেলশ্বিপ আছিল মুভিং অন দ্য নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য ফুল ফৰ্ম অফ IMFৰ ফুল ফৰ্ম সোধা হৈছে আৰু প্ৰশ্নটিৰ সঠিক উত্তৰ হ'ব ইণ্টাৰনেশ্যনেল মনিটাৰী ফাণ্ড মুভিং অন দ্য নেক্সট কুৱেশ্যন ইন হুইচ ষ্টেট নালন্দা ইউনিভাৰ্চিটি ইজ লোকেটেড ইন ইণ্ডিয়া ভাৰতবৰ্ষৰ কোনখন ৰাজ্যত নালন্দা বিশ্ববিদ্যালয় অৱস্থিত বুলি সোধা হৈছে আৰু প্ৰশ্নটিৰ সঠিক উত্তৰ হ'ব বিহাৰ মুভিং অন দ্য নেক্সট কুৱেশ্যন অন হুইচ ডেট ৱৰ্ল্ড এনভাইৰনমেণ্ট ডে ইজ চেলিব্ৰেট বিশ্ব পৰিৱেশ দিৱস কেতিয়া পালন কৰা হয় বুলি সোধা হৈছে আৰু প্ৰশ্নটিৰ সঠিক উত্তৰ হ'ব 5 জুন মুভিং অন দ্য নেক্সট কুৱেশ্যন ইমাৰ্জেঞ্চি প্ৰভিজন অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন হেভ বিন বৰোড ফ্ৰম হুইচ কাণ্ট্ৰি কোনখন দেশৰ পৰা আমাৰ ভাৰতৰ সংবিধানৰ ইমাৰ্জেঞ্চি প্ৰভিজনটো লোৱা হৈছে বুলি কোৱা হৈছে আৰু প্ৰশ্নটিৰ সঠিক উত্তৰ হ'ব জাৰ্মানীৰ পৰা এই ইমাৰ্জেঞ্চি প্ৰভিজনটো লোৱা হৈছে আমাৰ সংবিধানত উল্লেখিত পাৰ্ট নম্বৰ 18ত ইণ্ডিয়ান কনষ্টিটিউশ্যন কণ্টেইন আৰ্টিকল অন ইমাৰ্জেঞ্চি প্ৰভিজন ইয়াত ইমাৰ্জেঞ্চি প্ৰভিজনৰ বিষয়ে উল্লেখ আছে আৰু এই ইমাৰ্জেঞ্চি প্ৰভিজনটো কোনে ইম্প'জ কৰিব পাৰে বুলি সুধিলে আমি ক'ব লাগিব প্ৰেছিডেণ্ট আমাৰ ভাৰতৰ সংবিধানৰ মতে ভাৰতৰ ৰাষ্ট্ৰপতিৰ হাতত এই ইমাৰ্জেঞ্চি ঘোষণা কৰিব পৰা পাৱাৰটো থাকে
আৰু ভাৰতৰ সংবিধানৰ মতে কেই প্ৰকাৰৰ ইমাৰ্জেঞ্চি ভাৰতৰ ৰাষ্ট্ৰপতিয়ে ঘোষণা কৰিব পাৰে বুলি ক'লে আমি ক'ব লাগিব 3 প্ৰকাৰৰ আৰু সেই 3 প্ৰকাৰৰ ইমাৰ্জেঞ্চি হৈছে নেশ্যনেল ইমাৰ্জেঞ্চি আৰু এই নেশ্যনেল ইমাৰ্জেঞ্চি আৰ্টিকল নম্বৰ 352ৰ অধীনত ঘোষণা কৰা হয় 2 নম্বৰতে হ'ল ষ্টেট ইমাৰ্জেঞ্চি আৰ্টিকল নম্বৰ 356ৰ অধীনত ষ্টেট ইমাৰ্জেঞ্চি ভাৰতৰ ৰাষ্ট্ৰপতিয়ে ঘোষণা কৰিব পাৰে আৰু 3 নম্বৰত হ'ল ফাইনেন্সিয়েল ইমাৰ্জেঞ্চি আৰু এই ফাইনেন্সিয়েল ইমাৰ্জেঞ্চি আৰ্টিকল 360 অধীনত ভাৰতৰ ৰাষ্ট্ৰপতিয়ে ফাইনেন্সিয়েল ইমাৰ্জেঞ্চি ঘোষণা কৰিব পাৰে মুভিং অন দ্য নেক্সট কুৱেশ্যন What is the full form of NEFT? NEFT full form সোধা হৈছে আৰু প্ৰশ্নটি সঠিক উত্তৰ হ'ব নেশ্যনেল ইলেক্ট্ৰনিক ফাণ্ড ট্ৰেন্সফাৰ্ছ এই NEFT কেতিয়া ব্যৱহাৰ কৰা হয় বুলি ক'লে আমি ক'ব লাগিব যেতিয়া এটা বেংকৰ পৰা আন এটা বেংকলৈ মানি ট্ৰান্সফাৰ কৰিব লগা হয় তেতিয়া এই NEFT চিষ্টেমটো ব্যৱহাৰ কৰা হয় মুভিং অন দ্য নেক্সট কুৱেশ্যন What is the full form of Yahoo? Yahoo full form টো সোধা হৈছে আৰু প্ৰশ্নটি সঠিক উত্তৰ হ'ব yet another hierarchical officious oracle প্ৰিয় বন্ধু বান্ধৱীসকল আপোনালোকৰ যি ডাইৰেক্টৰ অফ হেল্থ ছাৰ্ভিচ ডিপাৰ্টমেণ্টৰ যি লিখিত এক্সাম হ'ব সেই লিখিত এক্সামত এই জেনেৰেল নলেজৰ অৰ্থাৎ জিকে পৰ্চনটো এটা মেজৰ ৰোল প্লে কৰে গতিকে আমাৰ চেনেলৰ সৈতে আপোনালোকে এটাচ হৈ থাকক আমি যিমান পাৰোঁ আপোনালোকক চিলেবাছ কভাৰ আপ কৰি দিবলৈ চেষ্টা কৰিম মুভিং অন দ্য নেক্সট কুৱেশ্যন হুইচ ইজ মষ্ট এবাণ্ডেণ্ট গেছ ইন আৰ্থ এটমছফিয়াৰ পৃথিৱীৰ বায়ুমণ্ডলৰ সকলো অত্যাধিক পৰিমাণে থকা গেছবিধৰ নাম সোধা হৈছে আৰু প্ৰশ্নটি সঠিক উত্তৰ হ'ব নাইট্ৰজেন ইজ দ্য মষ্ট এবাণ্ডেণ্ট গেছ ইন আৰ্থ এটমছফিয়াৰ আমাৰ পৃথিৱীৰ বায়ুমণ্ডলত থকা সৰ্বাধিক পৰিমাণৰ গেছবিধ হ'ল নাইট্ৰজেন দ্য কম্পজিশ্যন অফ গেছ অফ ইন আৰ্থ এটমছফিয়াৰ নাইট্ৰজেন 78% নাইট্ৰজেন আছে অক্সিজেন আছে 21% কাৰ্বন ডাই অক্সাইড আছে 0.3% আৰ্গন আছে 0.93% আৰু আদাৰ গেছেছ আছে 0.04% এইকেইটা ভেৰি ইম্পৰ্টেণ্ট ডাটা মনত ৰাখিব মুভিং অন দ্য নেক্সট কুৱেশ্যন হীৰাকুদ ডেম ইজ লোকেটেড অন হুইচ ৰিভাৰ কোনখন নদীত হীৰাকুদ ডেম আছে বুলি সোধা হৈছে আৰু প্ৰশ্নটি সঠিক উত্তৰ হ'ব মহানদী আৰু এই মহানদী কোনখন ৰাজ্যত অৱস্থিত বুলি ক'লে আমি ক'ব লাগিব উৰিষ্যা ৰাজ্যৰ দ্য হীৰাকুদ ডেম ইজ কনষ্ট্ৰাক্ট এক্ৰছ দ্য ৰিভাৰ মহানদী হীৰাকুদ ডেম ইজ ক্ল'জ এ সম্বলপুৰ চিটি ইন উৰিষ্যা মুভিং অন দ্য নেক্সট কুৱেশ্যন হুৱেৰ ইজ ফাৰ্ষ্ট অলিম্পিক গেম ৱাজ হিল অলিম্পিক গেম প্ৰথম ক'ত অনুষ্ঠিত হৈছিল বুলি সোধা হৈছে আৰু প্ৰশ্নটি সঠিক উত্তৰ হ'ব এথেন্স গ্ৰীচত ফাৰ্ষ্ট অলিম্পিক গেমছ ইন এথেন্স গ্ৰীচ ৱাজ হিল অন 6 এপ্ৰিল 1896 6 এপ্ৰিলত এই অলিম্পিক গেম অনুষ্ঠিত হৈছিল ইন দ্য ফাৰ্ষ্ট অলিম্পিক গেমছ 241 জন এথলেটিক্সে পাৰ্টিচিপেট কৰিছিল মনত ৰাখিব আৰু 14খন ডিফাৰেণ্ট কাণ্ট্ৰিজ আছিল আৰু ৱৰ্ল্ড এগেইনষ্ট ইচ আদাৰ 43 ডিফাৰেণ্ট ইভেণ্ট আছিল মনত ৰাখিব এইকেইটা ভেৰি ইম্পৰ্টেণ্ট ডাটা মুভিং অন দ্য নেক্সট কুৱেশ্যন হু কণ্ট্ৰল দ্য ফাংচনিং অফ শ্বেয়াৰ মাৰ্কেট ইন ইণ্ডিয়া ভাৰতবৰ্ষৰ যি শ্বেয়াৰ মাৰ্কেট সেই শ্বেয়াৰ মাৰ্কেট কোনে কণ্ট্ৰল কৰে বুলি সুধিছে আৰু প্ৰশ্নটো সঠিক উত্তৰ হ'ব সেবি দ্য ৰুল এণ্ড ৰেগুলেশ্যন অফ ষ্টক মাৰ্কেট আৰ ফৰ্মুলেট বাই সেবিৰ দ্বাৰা এই ষ্টক মাৰ্কেট বা শ্বেয়াৰ মাৰ্কেটৰ ৰুল ৰেগুলেশ্যন নিয়ন্ত্ৰণ কৰে সেবি ফুল ফৰ্মটো সুধিলে আমি ক'ব লাগিব ছিকিউৰিটি এণ্ড এক্সচেঞ্জ ব'ৰ্ড অফ ইণ্ডিয়া আৰু এই সেবি কেতিয়া এষ্টাব্লিছ হৈছিল বুলি সুধিলে আমি ক'ব লাগিব 1988ত এ নন ষ্টেটুটৰী বডি আৰু পিছত ইয়াক এষ্টাব্লিছ এজ এ ষ্টেটুটৰী বডি অন 12 এপ্ৰিল 1992ত accordance with the provision of the Securities and Exchange Board of India Act 1992 দ্বাৰা ইয়াক establish কৰা হৈছিল moving on the next question who invent the Richter scale কোনে ইনভেন্ট কৰিছিল বুলি সোধা হৈছে আৰু প্ৰশ্নটিৰ সঠিক উত্তৰ হ'ব CF Richter the Richter scale measures the magnitude of an earthquake. The Richter scale is an scale of number used to tell the power of earthquake. Moving on the next question.
হু ৱাজ দ্য ফাউণ্ডাৰ অফ লুডি ডেনেষ্টি লুডি ডেনেষ্টিৰ জন্মদাতা বা ফাউণ্ডাৰ কোন বুলি সোধা হৈছে আৰু প্ৰশ্নটোৰ সঠিক উত্তৰ হ'ব বেহলুল লুডি বেহলুল লুডিয়ে লুডি ডেনেষ্টি এষ্টাব্লিছ কৰিছিল মুভিং অন দ্য নেক্সট কুৱেশ্যন হু ৱাজ দ্য ফাউণ্ডাৰ অফ ব্ৰহ্ম সমাজ কোনে প্ৰতিষ্ঠা কৰিছিল বুলি সোধা হৈছে আৰু প্ৰশ্নটোৰ সঠিক উত্তৰ হ'ব ৰাজা ৰামমোহন ৰয় এই ব্ৰহ্ম সমাজ প্ৰতিষ্ঠা কৰিছিল ইট ৱাজ ফাউণ্ডেড ইন কলকাতা 1828 বাই ৰাজা ৰামমোহন ৰয় ব্ৰহ্ম সমাজ নেক্সট কুৱেশ্যন হাউ মেনি কেণ্ডিডেট আৰ নমিনেটেড বাই প্ৰেছিডেণ্ট ইন ৰাজ্যসভা আমাৰ ভাৰতৰ ৰাষ্ট্ৰপতিৰ দ্বাৰা ৰাজ্যসভালৈ কেইজন কেণ্ডিডেট নমিনেট কৰিব পাৰে বুলি সোধা হৈছে আৰু প্ৰশ্নটোৰ সঠিক উত্তৰ হ'ব 12 দ্য ৰাজ্যসভা শুড কনচিষ্ট of not more than 250 members, 230 members representing the state and union territory. আমাৰ ৰাজ্যসভাৰ মেক্সিমাম সিট হৈছে 250টা তাৰে 238টা ষ্টেট আৰু ইউনিয়ন টেৰিটৰীৰ পৰা নমিনেট হয় আৰু যি 12জন মেম্বাৰ্ছ থাকিল সেই 12জন মেম্বাৰ্ছ ভাৰতৰ প্ৰেছিডেণ্ট অৰ্থাৎ ৰাষ্ট্ৰপতিৰ দ্বাৰা নমিনেট কৰা হয় আৰু সেই 12জন মেম্বাৰ পাৰ্টিকুলাৰ কিছুমান বিষয়ৰ ওপৰত তেওঁলোকৰ স্পেচিয়েল নলেজ থাকিব লাগিব যেনে আৰ্ট লিটাৰেচাৰ ছায়েন্স এণ্ড ছ'চিয়েল ছাৰ্ভিচ এইকেইটা বিষয়ৰ ওপৰত তেওঁলোকৰ হেভিং এ স্পেচিয়েল নলেজ মুভিং অন দ্য নেক্সট কুৱেশ্যন হুইচ ৰুলাৰ ইজ অলছ' ফেমাছ বাই দ্য নেম ইণ্ডিয়ান নেপলিয়ন কোনজন ভাৰতীয় ৰজাক ইণ্ডিয়ান নেপলিয়ন বুলি জনা যায় বুলি সোধা হৈছে আৰু প্ৰশ্নটোৰ সঠিক উত্তৰ হ'ব সমুদ্ৰগুপ্ত মুভিং অন দ্য নেক্সট কুৱেশ্যন The Government of India Act 1919 was also known as আৰু এই প্ৰশ্নটোৰ সঠিক উত্তৰ হ'ব Montfort Reforms. Moving on the next question. What is the meaning of Buddha? Buddha meaning সোধা হৈছে আৰু এই প্ৰশ্নটোৰ সঠিক উত্তৰ হ'ব The Enlightenment One. Moving on the next question. গায়ত্ৰী মন্ত্ৰ was composed by গায়ত্ৰী মন্ত্ৰ কোনে কম্প'জ কৰিছিল বুলি সোধা হৈছে আৰু প্ৰশ্নটোৰ সঠিক উত্তৰ হ'ব ভৃশ্বামিত্ৰই গায়ত্ৰী মন্ত্ৰ কম্প'জ কৰিছিল ভৃশ্বামিত্ৰ ইজ দ্য কম্প'জাৰ অফ গায়ত্ৰী মন্ত্ৰ ফাৰ্ষ্ট এপিয়াৰ্ড ইন দ্য ঋগবেদ ইট ইজ অলছ' ন'ন এজ সাবিত্ৰী মন্ত্ৰ মনত ৰাখিব ইট ইজ অলছ' ন'ন এজ সাবিত্ৰী মন্ত্ৰ ভৃশ্বামিত্ৰ কম্প'জড হাইম হুইচ আৰ ডেডিকেটেড টু অগ্নি ইন্দ্ৰ এণ্ড আদাৰ গডছ গায়ত্ৰী মন্ত্ৰ ইজ চিডেড ৱাইডলি ইন বেদিক এণ্ড পোষ্ট বেদিক টেক্সট মনত ৰাখিব ভেৰি ইম্পৰ্টেণ্ট পইণ্ট নেক্সট কুৱেশ্যন ডিউৰিং হুইচ ৰিং মোগল পেইণ্টিং ৰিচ ইটছ জেনিথ আৰু এই প্ৰশ্নটিৰ সঠিক উত্তৰ হ'ব জাহাংগীৰ হেড এ ডিপ ইণ্টাৰেষ্ট ইন পেইণ্টিং আৰ্ট এণ্ড আণ্ডাৰ হিম মোগল পেইণ্টিং ৰিচ ইটছ জেনিথ ডিউৰিং জাহাংগীৰ দ্য পাৰ্চিয়ান এণ্ড ইণ্ডিয়ান ষ্টাইল অফ পেইণ্টিং ৱাজ ফুল্লি synthesized. Moving on the next question. Who was the first president of Muslim League? Muslim Leagueৰ প্ৰথমগৰাকী প্ৰেছিডেণ্ট কোন আছিল বুলি সোধা হৈছে আৰু প্ৰশ্নটোৰ সঠিক উত্তৰ হ'ব ছালিমুল্লাহ খান আৰু মুছলিম লীগ কেতিয়া গঠন হৈছিল বুলি ক'লে আমি ক'ব লাগিব 1906 চনৰ 30 ডিচেম্বৰত মুছলিম লীগৰ জন্ম লাভ কৰিছিল প্ৰিয় বন্ধু বান্ধৱীসকল আজি খণ্ডটি শেষৰ প্ৰশ্নটি হৈছে Who was the defeated by Babur in the Battle of Panipat? পানিপথৰ যুদ্ধৰ বাবুৰ কাক ডিফিটেড কৰিছিল বুলি সোধা হৈছে আৰু প্ৰশ্নটিৰ সঠিক উত্তৰ হ'ব ইব্ৰাহিম লোডি The first battle of Panipat was fought between the invaded force of Babur and the Lodi Empire which took place 21 April 1526 in North India. Babur defeated Ibrahim Lodi in his battle. It marks the bringing of the Mughal Empire. প্ৰিয় বন্ধু বান্ধৱীসকল ভিডিঅ'টো চাই কেনেকুৱা পালে নিশ্চয় লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব ধন্যবাদ